নমস্কাৰ JRG ব্লগ লৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো আত্মসহায়ক গোটবোৰৰ বাবে পুঁজিৰ প্ৰয়োজনীয়তা কি। যেহেতু এটা আত্মসহায়ক গোট আৰম্ভ হোৱাৰ লগে লগে আত্মসহায়ক গোটৰ মূলধন হিচাপে গঢ়ি উঠে এটা পুঁজি আৰু যিটো পুঁজি আত্মসহায়ক গোটবিলাকৰ সদস্যসকলে তেওঁলোকৰ নিৰ্দিষ্ট মাহেকীয়া বৰঙণিৰ ভিত্তিত গঠিত হয়। SHG যি এই পুঁজি সেই পুঁজি গঠনৰ ক্ষেত্ৰত সাধাৰণতে SHG বিলাকৰ আভ্যন্তৰীণ যি জমা সেই জমাৰ পৰাই পুঁজি গঠন হয় নেকি সেই সম্পৰ্কেও আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। আৰু আপোনালোকে যদি SHG এটা আৰম্ভ কৰি পেলাই SHG গোটটোৰ জৰিয়তে সংস্থাপিত হ'ব খোজে বা যি গোটটোৰ জৰিয়তে আত্মসংস্থাপন লাভ কৰিব খোজে, তাৰ লগতে SHG গোটৰ জৰিয়তে আপুনি SHG গোটৰ সদস্য হ'লে যিবিলাক চাকৰিৰ সুবিধা পায় SRLMৰ আণ্ডাৰত সেই চাকৰিবিলাক যদি কৰিব খোজে তেতিয়াহ'লে আপুনি অতি সোনকালে এটা SHG গঠন কৰি লোৱা উচিত বুলি আমি অনুভৱ কৰোঁ। আৰু সাধাৰণতে আত্মসংস্থাপনৰ ক্ষেত্ৰত SHGৰ প্ৰদান বিশেষভাৱে গুৰুত্বপূৰ্ণ। এই ক্ষেত্ৰত SHG এটা কেনেকৈ গঠন কৰিব পাৰি, SHGৰ পঞ্চসূত্ৰ কি, দশসূত্ৰ কি সেই সম্পৰ্কত মই ইতিমধ্যে যথেষ্টখিনি ভিডিঅ' আগবঢ়াইছোঁ। আপোনালোকে মোৰ চেনেলৰ প্লেলিষ্টত চাব পাৰে। SHGৰ লগত জড়িত হ'লে আপুনি SRLMৰ আণ্ডাৰত বিভিন্ন ধৰণৰ পদত নিযুক্তি পাব পাৰে আৰু সেই পদসমূহত যেতিয়া ইণ্টাৰভিউ দিবলৈ যায় তেতিয়াও আপোনালোকক বিভিন্ন ধৰণৰ প্ৰশ্ন সোধে। এতিয়া এই ফাণ্ড সম্পৰ্কত আজি আমি আলোচনা কৰিম। বিশেষকৈ SHG এটাৰ ফাণ্ড কেই প্ৰকাৰৰ হয়। এতিয়া চাওক, প্ৰথমতে হ'ল SHG এটাৰ ফাণ্ড দুই প্ৰকাৰৰ হ'ল ইণ্টাৰনেল ফাণ্ডছ অৰ্থাৎ আভ্যন্তৰীণ পুঁজি আৰু দ্বিতীয়টো হ'ল এক্সটাৰ্নেল ফাণ্ডছ অৰ্থাৎ বাহ্যিক পুঁজি। এতিয়া চাওঁচোন আমি আভ্যন্তৰীণ পুঁজি কোনবিলাক হয়। ইণ্টাৰনেল ফাণ্ডছ সম্পৰ্কত আপোনালোকে চাওক, প্ৰথম আহিলে ছেভিং মানে সঞ্চয়। আভ্যন্তৰীণভাৱে আমি যি পুঁজি গঠন কৰোঁ অৰ্থাৎ এটা আত্মসহায়ক গোটে তেওঁলোকৰ সদস্যসকলৰ পৰা প্ৰতি সপ্তাহত যি বৰঙণি হিচাপে যিখিনি সংগ্ৰহ কৰে সেই সংগ্ৰহিত পুঁজিৰে কি হয় এটা কালেক্টিভ পুঁজি গঠন হয়, মানে সামূহিক পুঁজি এটা গঠন হয়। নেক্সট আহিলে শ্বেয়াৰ কেপিটেল। শ্বেয়াৰ কেপিটেল এনেকুৱা যে মূলধনৰ অংশ ধৰি ল'লোঁ এটা আত্মসহায়ক গোটৰ সদস্যসকলে যদি মূলধন বিশেষকৈ কিবা কাম এটা কৰিবৰ বাবে যদি আপোনালোকে মূলধন ব্যৱহাৰ কৰে, সেই মূলধনটো আপোনালোকৰ কি হ'ব, পুঁজি হ'ব। অৰ্থাৎ আপোনালোক সকলো লগ খাই যদি এটা মূলধন অলপ টকা আপোনালোকে ইনভেষ্ট কৰিছে যিকোনো এটা ধৰি লোৱা যিকোনো উৎপাদনমুখী কামত আপোনালোকে সকলো গোট খাই যদি অতিৰিক্ত মূলধন সংগ্ৰহ কৰে তেতিয়া সেইটো হ'ল শ্বেয়াৰ কেপিটেল। আৰু নেক্সট আহিলে চাওক মেম্বাৰশ্বিপ ফিজ। এতিয়া কেতিয়াবা কি হয়, মেম্বাৰশ্বিপ মানে সদস্যসকলৰ পৰা ফিজ কালেকশ্যন কৰা হয়। সেই সদস্যসকলৰ পৰা লোৱা যিটো ফিজ সেই ফিজটো হ'ল আপোনালোকৰ আভ্যন্তৰীণ পুঁজি। নেক্সট আহিলে এণ্ট্ৰি ফিজ। এতিয়া কোনোবা নতুনকৈ যেনিবা সদস্য আপোনালোকৰ আত্মসহায়ক গোটত অন্তৰ্ভুক্ত হ'ল, তেতিয়া সেই সদস্যগৰাকীৰ পৰা আপোনালোকে তেওঁ নতুনকৈ সদস্য হোৱাৰ বাবে তেওঁৰ পৰা যিটো আপোনালোকে ফিজ কালেক্ট কৰিব সেইটো আপোনালোকৰ ইণ্টাৰনেল ফাণ্ডত পৰিব। নেক্সট আহিলে ফাইনছ। কেতিয়াবা কি হয়, আপোনালোকৰ যিহেতু পঞ্চসূত্ৰ মতে আমি সকলোৱে জানো যে SHG যেতিয়া মিটিং হয়, সাপ্তাহিক মিটিঙত সকলো সদস্য উপস্থিত থাকিব লাগে। এতিয়া 10 গৰাকী সদস্যৰ ভিতৰত আমি ধৰি ল'লোঁ 2 গৰাকী সদস্য উপস্থিত নাই থকা। সেই উপস্থিত নথকা সদস্যসকলৰ পৰা সাধাৰণতে কি হয়, ফাইন সংগ্ৰহ কৰা হয়। গতিকে ফাইনৰ ক্ষেত্ৰত আপোনালোক ষ্ট্ৰিক্ট হ'ব, যিহেতু এটা আত্মসহায়ক গোটৰ নীতি নিয়মসমূহ যেতিয়ালৈকে ষ্ট্ৰিক্ট নহয় তেতিয়ালৈকে আত্মসহায়ক গোটটোৱে উন্নতি কৰিব নোৱাৰে। এতিয়া যদি কোনোবা মিটিঙত উপস্থিত নাই তেওঁৰ পৰা ফাইন আপোনালোকে কালেক্ট কৰক আৰু ফাইন আপোনালোকে নিৰ্দিষ্ট কৰি থ'ব। নেক্সট আহিলে ইণ্টাৰেষ্ট অৰ্থাৎ সুদ। এতিয়া সুদৰ পৰাও আপোনালোকৰ কি হয়, ইণ্টাৰনেল ফাণ্ডছ গঠিত হয়, মানে আভ্যন্তৰীণ পুঁজি আপোনালোকে সুদৰ পৰাও পায়। সুদৰ পৰা কেনেকৈ পায়, যিহেতু প্ৰতিটো আত্মসহায়ক গোটেই আভ্যন্তৰীণ ঋণ প্ৰদান কৰে, সেই আভ্যন্তৰীণ ঋণ দিয়াৰ বাবদ কি হয় এটকাকৈ যিহেতু আপোনালোকে সুদ কালেক্ট কৰে, গতিকে সেই সুদটো হ'ল কি আপোনালোকৰ ইণ্টাৰনেল ফাণ্ডছ। গতিকে এই ইণ্টাৰনেল ফাণ্ডছখিনি আপোনালোকে নিশ্চয় গম পাইছে। এতিয়া চাওক 6 প্ৰকাৰৰ ইণ্টাৰনেল ফাণ্ডছ আছে। এতিয়া আমি সাধাৰণতে জানো যে এটা আত্মসহায়ক গোটে সঞ্চয় কৰে, সঞ্চয় কৰি পেলাই তেওঁলোকে কি হয় পুঁজি গঠন কৰে। কিন্তু পুঁজি গঠন কৰাৰ কিন্তু 6টা ভাগ আছে, নিশ্চয় আপোনালোকৰ জানি ভাল লাগিছে। নেক্সট চাওক এক্সটাৰ্নেল ফাণ্ডছ। এতিয়া SHG এটা আৰম্ভ হোৱাৰ লগে লগে কি হয়, SHGটোৱে অকল নিজেই কালেক্ট কৰি পেলাই যিখিনি পইচা সংগ্ৰহ কৰে সেইখিনিয়ে যে তেওঁলোকৰ পুঁজি তেনে নহয়। তেওঁলোকৰ পুঁজি বৃদ্ধিৰ ক্ষেত্ৰত আৰু কিছুমান কিন্তু বাহ্যিক
পুঁজি তেওঁলোকৰ ওচৰলৈ আহে। অৰ্থাৎ SHG এটাৰ পুঁজি বৃদ্ধি হয় বাহ্যিক ফাণ্ডৰ জৰিয়তেও, মানে এক্সটাৰ্নেল ফাণ্ডৰ জৰিয়তে। এক্সটাৰ্নেল ফাণ্ডটো কোনে দিয়ে? প্ৰথমতে চাওক কমিউনিটি ইনভেষ্টমেণ্ট ফাণ্ড, যিটো কমিউনিটি ইনভেষ্টমেণ্ট ফাণ্ড, যিটো কি হয় SHG এটাই 3 মাহ পাৰ হোৱাৰ পাছতেই ভিঅ'ৰ পৰা সাধাৰণতে তেওঁলোকে এই কমিউনিটি ইনভেষ্টমেণ্ট ফাণ্ড পায়। এতিয়া CIF কি সেই বা ছাপোৰ্ট ফাণ্ড বুলিও কয়, কমিউনিটি ছাপোৰ্ট ফাণ্ড বুলিও কয় এইটোক। এতিয়া এই CIF কি সেই সম্পৰ্কত যদি আপোনালোকে সবিশেষ জানিব খোজে তেতিয়া ডেছক্ৰিপশ্যন বক্সত এই সম্পৰ্কত ভিডিঅ'ৰ লিংক দিম, আপোনালোকে গৈ চাব পাৰে আৰু মোৰ প্লে'লিষ্টতো চাব পাৰে। নেক্সট আহিলে ভলেনাৰেবিলিটি ৰিডাকশ্যন ফাণ্ড, মানে VRF। এই VRFৰ পৰাও কি হয় SHG এটাৰ পুঁজি সংগ্ৰহ হয়। VRF কি সেই সম্পৰ্কতো মই ইতিমধ্যে আলোচনা কৰিছোঁ, আপোনালোকে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ চাব পাৰে। এই ভলেনাৰেবিলিটি ৰিডাকশ্যন ফাণ্ড অৰ্থাৎ এনেকুৱা হয় কেতিয়াবা কি হয় বহুত দুখীয়া মানুহ থাকে, যিকোনো ধৰণৰ সমস্যাৰ সন্মুখীন হয়, তেওঁলোকক কি হয় তেওঁলোকক নিৰ্দিষ্টকৈ এটা ফাণ্ডৰ ব্যৱস্থা কৰা হয় তেওঁলোকৰ সেই সমস্যা সমাধানৰ বাবে, বিভিন্ন কাৰণৰ বাবে। গতিকে কি কাৰণৰ বাবে VRF দিয়া হয় সেই সম্পৰ্কে আপোনালোকে লিংকত গৈ চাব। নেক্সট আহিলে গ্ৰাণ্টছ এণ্ড ডনেশ্যন। এতিয়া চাওক কিছুমান গ্ৰাণ্টছ আৰু ডনেশ্যনৰ পৰাও কি হয় পুঁজি সংগ্ৰহ হয়। এতিয়া চৰকাৰে কিছুমান আঁচনি গ্ৰহণ কৰিছে, যিবিলাক আঁচনিৰ জৰিয়তে কি হয় SHG গোটলৈ অতিৰিক্ত পুঁজি যোগান ধৰা হয়। অলপ দিনৰ আগতে আপোনালোকে মন কৰিছিল প্ৰতিটো SHG গোটক চৰকাৰৰ ফালৰ পৰা 50,000কৈ কনকলতা মহিলা সবলীকৰণ আঁচনিৰ জৰিয়তে দিয়া হৈছিলে। তেনেকুৱা ধৰণৰ যিবিলাক ডনেশ্যন হয়, চৰকাৰী ডনেশ্যন হয় বা অন্যান্য সংগঠনেও কিবা দিব পাৰে, NGOৰ পৰা কিছুমান ডনেশ্যন আহিব পাৰে বিভিন্ন ক্ষেত্ৰত কাম কৰিবৰ বাবে। তেনেকুৱা ধৰণৰ গ্ৰাণ্টছ, ডনেশ্যন আদিৰ পৰা কি হয় এটা SHGৰ পুঁজি গঠন হয়। গতিকে এইখিনি হ'ল এক্সটাৰ্নেল ফাণ্ডছ। আমি দেখিলোঁ যে 10 প্ৰকাৰে কি হয় আত্মসহায়ক গোট এটাৰ পুঁজি গঠন হয়। গতিকে আত্মসহায়ক গোট এটা আপুনি আৰম্ভ কৰাৰ লগে লগে আপুনি তাত পুঁজিত থ'ব ঠিকেই, কিন্তু তাৰ লগতে আৰু বিভিন্ন উৎসৰ পৰা আপোনাৰ পুঁজি বৃদ্ধি হ'ব। গতিকে আপুনি যদি আত্মসংস্থাপনৰ দিশত দুখোজ আগবাঢ়ি যাব খুজিছে তেতিয়াহ'লে এটা আত্মসহায়ক গোট গঠন কৰক, আৰু সেই আত্মসহায়ক গোটটো গঠন কৰি আপুনি নিজকে আত্মসংস্থাপিত কৰাৰ লগতে আপোনাৰ ওচৰৰ আৰু 10গৰাকী মহিলাক আত্মসংস্থাপনৰ সুবিধা দি আপুনি এটা মহৎ কাৰ্য সাধন কৰিব পাৰে। আজি ভিডিঅ'টোত আমি ইমান কথাই আপোনালোকলৈ আগবঢ়ালোঁ। যদি ভিডিঅ'টোৰ দ্বাৰা আপোনালোকে নতুন কথা কিবা জানিছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।